আমাৰ মানুহজন 9 জন গৈছিলে ইয়াৰ পৰা। দুদিনত খবৰ পাইছিলোঁ, ময়ো কথা পাতিছোঁ। তাৰপিছত 3 তাৰিখে দুটা আঢ়ৈটা বজাত মানুহটো নাই বুলি খবৰ পাইছোঁ আমি ডমাডুম। ইহঁতি যোৱা মানুহকেইটাও বিচাৰিছেগৈ, তাৰপিছত নাই পোৱা বুলি মোক খবৰ দিলেগৈ। তাৰপিছত এই ল'ৰা ছোৱালীৰ কাৰণে গৈছিলে, পইচা পাতিৰ কাৰণে, পইচা অসুবিধাৰ কাৰণে গৈছিলে, পেটৰ কাৰণে গৈছিলে। এতিয়া বিচাৰি পোৱা নাই, চবে জনাইছোঁ। এতিয়া ল'ৰা ছোৱালী স্কুল যোৱা নাই, চিন্তা কৰি কৰি কান্দি আছে ল'ৰা ছোৱালীবোৰ। এতিয়া কি বিচাৰে আপোনালোক? এতিয়া আপোনালোকক মই লাল বিচাৰিবলৈ গৈছোঁ। ঘটনাটো এইটো হৈছে যে আমাৰ যিটো আপোনাৰ 1 নৱেম্বৰ দিনাখন গধূলিলৈকে আমাৰ ভাইটি আৰু দাদা দুজনকে 9 জন টোটেল তেওঁলোকে যোৱা হৈছিলে বেংগলোৰলৈ। শিৱসাগৰ ষ্টেচনৰ পৰা অভিমুখে হৈ বেংগলোৰলৈ যোৱাত যিটো সেইটো তেওঁলোকে দুদিন অতিক্ৰম কৰাৰ পিছত 3 তাৰিখৰ দিনা প্ৰায় 2:30 বজাত আমি ঘৰত জনা মতে তেওঁ সেই ষ্টেচনটোৰ পৰা নাইকিয়া হৈছে। বিশাখাপট্টনম বোলা কোৱা হয় ষ্টেচনটোৰ নাম, তাৰপৰাই তেওঁ নাইকিয়া। তাতে আমি তেওঁলোকে ফোন কৰাৰ পিছত আমিও ইয়াত যিমানখিনি পাৰোঁ যেনেকৈ পাৰোঁ কৰিছোঁ, তেওঁলোকেই বিচাৰি আছে। তাৰ RPFকো ক'লে, JPFকো কয়, ওচৰৰ পুলিচ ষ্টেচনকো কোৱা হ'ল, তেওঁলোকে ঘূৰি আহি বিচাৰিছিলে, দিয়া হ'ল আৰু বিচৰাও হৈছে আৰু বিচাৰি আছে এতিয়াও। যদিহে কোনো ব্যক্তিয়ে, যদি আমাৰ অসমৰ ব্যক্তিয়ে যদি তেওঁক দেখা পাইছে, তেন্তে আমাৰ ফেচবুকতো আমাৰ ফোন নাম্বাৰ বা আমাৰ ডাটা চব দিয়া হৈছে। তেওঁৰ লগত এতিয়া সদ্যহতে আইডেণ্টি প্ৰুফ বুলিবলৈ একো নাই, বা হাতত ফোন মোবাইল এটা আছে, ঘৰলৈ ফোন কৰিছে, তেনেকৈও আমাৰ লগত যোগাযোগ নাই, মোবাইল নাই, নাই মোবাইলো নাই। লগতে মই ইয়াত লগতে অসম চৰকাৰ বা মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ, আমাৰো ৰণেশ পেগু ডাঙৰীয়ালৈকো, তেওঁলোকৰ 2 জনকে আহ্বান কৰিছোঁ। এই মানুহলৈ ল'ৰা ছোৱালীৰ সৈতে তেওঁ পৰিয়ালো আছে, তেওঁ মানুহজনক যেনে তেনে কোনোবা কিবা এটা কাৰণত যদিও পায় আমাৰ যোগাযোগ আমাক কৰি, বা এই নিউজ চেনেলৰ যোগাযোগ কৰি আমাক যেন বাবা দায়।